গাইছ কি খবৰ সকলোৰে, মই বৰ্ণালী। মোৰ অন্য এটি ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে। বলকচোন তেনেকৈ আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া মই যাব ওলাইছো এনেকুৱা এজন খেতিয়কৰ ঘৰলৈ যিয়ে আমাৰ সৰ্থেবাৰী অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে, আৰু তেওঁ কি কি খেতি কৰিছে, কি খেতিৰ পৰা ইমান লাভৱান হৈছে, আমাৰ সৰ্থেবাৰীলৈ গৌৰৱ কঢ়িয়াই আনিছে, গোটেইখিনি দেখুৱাম আৰু তেখেতৰ পৰা গোটেইখিনি কথা জানিবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু শেষত কমেণ্ট কৰি জনাব যে ভিডিঅ'টো চাই কেনেকুৱা পালে। আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ কৰিব। বলক তেতিয়াহ'লে তেখেতৰ ঘৰলৈ যাওঁ। আমি এতিয়া আহিলোঁ সেই ব্যক্তিজনৰ ঘৰলৈ। এইটো হৈছে ঘৰ আৰু এতিয়া আমি খেতি পথাৰলৈ গৈছোঁ। তো ভিডিঅ'টো চাই থাকিব, আপোনালোকক ভালদৰে দেখুৱাম। ভালে খুৰাই আমাক লৈ যাই আছে দেখুৱাব। অ নমস্কাৰ, এওঁৰ চেনেলটো যাতে সকলোৱে চাই ছাবস্ক্রাইব কৰে কৰিলোঁ আৰু। ছাবস্ক্রাইব কৰি দিব দেই খুৰাই, কিন্তু ছাবস্ক্রাইব কৰিব কৈছে। আৰু এইফালে আমি আহিয়ে দেখিছোঁ হালধীয়া ফুলকবি। এয়া হালধীয়া ফুলকবি দেখিছেনে? আৰু এইফালে আমাক খুৰাই দেখুৱাব, এয়া হালধীয়া ফুলকবি নে খুৰা? এয়া এইটো নং নং ওলাইছে, অলপ অলপ ওলাইছে। এইটো এইটো হৈছে হালধীয়া ফুলকবি। এইবাৰ প্ৰথম দিছি ন খুৰা হালধীয়া ফুলকবি? ফুলকবিটো এইবাৰ মই প্ৰথম কৰিছো পৰীক্ষামূলকভাৱে, যিহেতুকে আমাৰ এই মাটি বা আমাৰ এই পৰিৱেশতে কবিটো হয়। অহা বছৰ বেছিকে কৰিব পাৰিম। মোৰ লগত অইন কোনোবা খেতিয়কে কৰিলে কৰিব পাৰিম। আগতে আমি শুনিছিলোঁ ষ্ট্ৰবেৰীৰ খেতি কৰা বুলি প্ৰথম আমাৰ সৰ্থেবাৰীত খুৰাই, আৰু এইবাৰ হালধীয়া ফুলকবি দিছে আৰু বহুত ধৰণৰ ইয়াত ফলো ৰুইছে খুৰাই। আপোনালোকক দেখুৱাম, চাই থাকিব। আৰু এয়া হৈছে ষ্ট্ৰবেৰীৰ খেতি খুৰাই। ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু এইটো খুৰাই চিঙি দেখুৱাইছে আৰু খুৰাই খাব দিছে মোক। এয়া হৈছে ষ্ট্ৰবেৰী আৰু সৰু সৰু ফুলো হৈ আহিছে। ফুল হয় নেকি প্ৰথমতে খুৰা? এয়া ফুলিছে ষ্ট্ৰবেৰী আৰু লাগিছেও বহুত। এয়া দেখিছেনে? এয়া ষ্ট্ৰবেৰী লাগিছে এয়া। আৰু এয়া এতিয়া আমি আছো ষ্ট্ৰবেৰীৰ মাজত। ষ্ট্ৰবেৰী বহুত ধুনীয়াকৈ লাগিছে এয়া চাওক। আৰু খুৰা এটা আমাক ষ্ট্ৰবেৰী খাব দিছে আৰু বহুত মিঠা ষ্ট্ৰবেৰী, বহুত সোৱাদ লাগিছে। আৰু বহুত খেতি আছে, আপোনালোকক এতিয়া দেখুৱাম। খুৰাই যাই দেখুৱাই আছে। আৰু এইফালে আমাৰ লগত আছে খুৰাৰ সৰু ছোৱালী। সৰু ছোৱালীজনীৰো চেনেলটো আছে, চেনেল এটা আছে। চেনেলটোৰ নামটো কৈ দিয়া তোমাৰ, চাব। আৰু ময়ো লিংকটো দি দিম ডেছক্ৰিপশ্যনত, আপোনালোকে চাব এবাৰ আৰু ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব। এইফালে খুৰাই দেখুৱাব হৈছে হালধীয়া বিলাহী আৰু বলক চাওঁ। হালধীয়া বিলাহী আপুনি ক'ৰ পৰা আনিছে প্ৰথম? মই এজন মেঘালয় হীৰা কৃষি বৈজ্ঞানিক ডক্টৰ প্ৰণৱ দত্ত ছাৰে দিছে তাৰে বিধানটো। এইটো মই এটা পৰীক্ষামূলক হিচাপে কৰিছোঁ। মোৰ এৰা 11 জোপা গজিছিল, কিন্তু তাৰে 3 জোপা মৰিলে, এতিয়া 9 জোপা আছে। লমালমে এটা এইবোৰ লাগি আছে। এয়া লাগিছে হালধীয়া বিলাহী, প্ৰথম দেখিছোঁ জীৱনত, খাই কিন্তু পোৱা নাই, আজি দেখিলোঁ। আৰু খুৰাৰ ঘৰত কালি ডিম্পু বৰুৱা আহিছিল ন খুৰা? কালি আহিছিল ডিম্পু বৰুৱা আহিছিল কালি, আপোনালোকে ভিডিঅ'ত দেখিছে। আৰু এইফালে কি আছে খুৰা? এইটো বেঙুনীয়া পাতকবিটো দেখুৱালে চাগে নাই দেখুৱা। এইটো বেঙুনীয়া পাতকবি, এইটো বেগুনীয়া পাতকবি প্ৰথম ৰুইছে নেকি এইবাৰ? এইবাৰ এয়া চাওক বেগুনীয়া পাতকবি, এইবাৰ প্ৰথম দেখিছোঁ। বহুত ধুনীয়া ধুনীয়া খেতি কৰিছে খুৰাই এয়া। আৰু ইয়াত কিমান মাটি আছে ইয়াত বৰ্তমান খেতি কৰা? টোটেল মাটি আছে প্ৰায় 10 বিঘা মাটি আছে ইয়াত খেতি কৰাৰ কাৰণে, কিন্তু গোটেই 10 বিঘা মাটিত ষ্ট্ৰবেৰী কৰা নাই, 2 বিঘা মাটিত ষ্ট্ৰবেৰী কৰিছে। আৰু এই আপোনালোককতো চৰকাৰে সহায় কৰিছে ন ষ্ট্ৰবেৰীত? ষ্ট্ৰবেৰী পুলিখিনি মই নিজাকে কিনি আনিছোঁ আৰু বাকী চৰকাৰৰ পৰা যোগান ধৰিছে। আৰু আপোনালোকৰ পৰিয়ালটো বৰ্তমান এই খেতি খেতিতে চলিছে ন? খেতিৰ ওপৰতে নিৰ্ভৰ কৰি চলি আছোঁ, দুজনী ছোৱালী মই আৰু
জয়া বহুত হৈছে আপোনালোকক দেখুৱাম আৰু আমাৰ সত্যবৰ কাৰণে বহুত গৌৰৱৰ কথা কাৰণ খুৰা এজন এনেকুৱা খেতিয়ক খুৰাৰ নাম শুনা মানুহ নাই আৰু বহুত এৱাৰ্ড পাইছে খুৰাই হিমন্ত বিশ্ব শৰ্মাই আপোনাক দিছে কিতাপ দিছে চিঠি দিছে সৰ্বানন্দ সোণোৱালে শ্ৰেষ্ঠ কিতাপ প্ৰকাশ দিছে মেঘালয় চৰকাৰৰ পৰাও পাইছোঁ অসমৰ পৰা পাইছে আৰু কালি ডিম্পু বৰুৱা ভিডিঅ'টো আপোনালোকে চাইছে খুৰা আৰু খুৰীৰ বহুত প্ৰেমৰ কথা গম পাইছে আৰু বহুত ভাল লাগিছে শুনি জানি কথাখিনি আৰু আপুনি বৰ্তমান বহুত সুখী ন খেতিখনক লৈ খেতিখনক লৈ সুখীয়ে দিয়ক কাৰণ কিয় আমি মুকলি আকাশত তলত এনেকৈ সুন্দৰকৈ খেতি এখন কৰিছোঁ খেতিখন চাবলৈ বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে আমাক উৎসাহ দিয়ে উদ্দীপনা দিয়ে তেখেতসকলে আহি আমাক কিছু সহায় সহযোগিতা কৰে তাৰ কাৰণে আমাক ভাল লাগে আৰু খুৰাইও আমাক বহুত ধুনীয়াকৈ খেতিপথাৰখন দেখুৱাইছে খুৰীয়েও বহুত সহায় কৰিছে আৰু মনোহৰ সহায় কৰিছে তাৰ কাৰণে বহুত ভাল লাগিছে বহুত গুৰুত্ব দিছে এদিনা হিচাপে লগা নাই আমি আহিলোঁ যেন আগত আৰু বহুত আহিছোঁ সেনেকুৱা লাগিছে আৰু এইবাৰ খুৰা কি দেখুৱাব আমাক আৰু এতিয়া আমি গৈছোঁ খুৰাহঁতে আৰু এয়া এইফালে ব্ৰকলি ৰুইছে খুৰাই এইফালে খুৰাই দেখুৱাই গৈ আছে আমাক আৰু আপোনালোকে যদি খুৰাৰ খেতিখন চাই ভাল পাইছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব কাৰণ আমাৰ সৰ্থেবাৰীৰ গৌৰৱ এজন এনেকুৱা খেতিয়ক আছে যিয়ে আমাৰ সৰ্থেবাৰীলৈ গৌৰৱ কঢ়িয়াই আনিছে বহুত বঁটা পাইছে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আপোনালোকে আৰু এইফালে চব খুৰাই লং পেনত ফুল দিছে নাৰ্জী ফুল লং পেনত আৰু খুৰা লং পেনত কেনেদৰে এইটো ফুল দিছে আপুনি একবাৰ কৈ দিয়কচোন এইটো তাৰমানে লং পেনটোত দুটা পষ্ট দিয়া হৈছে পষ্টটো দি মেঠা তাত মাটি ভৰাই দিয়া হৈছে দি তাত অকল নাৰ্জী ফুলে নহয় আপুনি ইয়াত যিকোনো জলকীয়া খুৰা বেঙেনাৰ পৰা চব খেতি কৰিব পাৰে আপোনাৰ ঘৰৰ সন্মুখত আপুনি ৰোপণ কৰি দিব পাৰে পানী উঠিলেও নাই ইয়ালৈকে পানী উঠিলেও ই চলিয়ে থাকিব বীজে দি থাকিব গতিকে এইটো পাৰি আৰু পুৰণা বস্তুটো পেলাই দিব কিয় লাগে কামত খাটাব লাগে আৰু আপোনালোকে সাৰ ব্যৱহাৰ কৰে আমাৰ ইয়াতে সম্পূৰ্ণ জৈৱিক সাৰ ব্যৱহাৰ কৰা হয় ইয়াত কোনো কীটনাশক আৰু অত্যাধুনিক ৰাসায়নিক সাৰ ব্যৱহাৰ নাই কাৰণ ষ্ট্ৰবেৰীবোৰ সৰু ল'ৰা ছোৱালীও খুব খায় গতিকে স্বাস্থ্য মই স্বাস্থ্য ক্ষতি হোৱা কামটো মই কৰিব নোৱাৰোঁ এই কণ কণ ল'ৰা ছোৱালীবোৰ কি ধুনীয়াকৈ আহি খেলি থাকে খাই থাকে তেওঁলোকে জৈৱিক হিচাপে কৰাটো খাই বেছি ভাল পাব আৰু এতিয়া খুৰা আমাক কি দেখাব আপুনি আৰু এয়া বকলি চাওক বকলি ৰুইছে আৰু এয়া লাও এইটো কি লাও খুৰা আপোনালোকে প্ৰথম দেখিছেনে আৰু আগতে দেখিছে কমেণ্ট কৰি জনাবচোন আৰু কি হৈছে খেতিৰ ইফালে এয়া ষ্ট্ৰবেৰী নতুনকৈ ফুলি দিছে আৰু এইবাৰ খুৰা ষ্ট্ৰবেৰীৰ পুলি আপুনি চৰকাৰৰ পৰা পাইছেনে মই চৰকাৰৰ পৰা পাইছোঁ পুলি এইবাৰ নিজাকৈ কিনি আনিছোঁ যথেষ্ট তাৰপিছত চৰকাৰৰ পৰা প্ৰায় 5,000-5,500 আৰু কিবা আৰু কি খেতি আৰু টেঙা খেতি আছে ন কিবা ওপৰত দিয়া আপোনালোকে গম পালে খুৰাই ক'ৰ পৰা বিধান আনিছে ফুলকবিৰ হালধীয়া ফুলকবি ষ্ট্ৰবেৰী আৰু সেউজীয়া আৰু সেউজীয়া বকলি আৰু আপোনালোকে যদি খুৰাৰ পৰা আপোনালোকে বীজ সংগ্ৰহ কৰিব পাৰে বা খেতিৰ কাৰণে কিছুমান কথা জানিব বিচাৰে বা ষ্ট্ৰবেৰীৰ গুটি কেনেদৰে আনি ৰুব লাগে কিছুমান কথা জানিব খুজিলে আপোনালোকে খুৰাৰ লগত কণ্টেক্ট কৰিব পাৰে আপোনালোকে বৰ্তমান খেতিৰ লগত জড়িত প্ৰায় ন আৰু আপুনি খেতিখনৰ বাহিৰেও আপোনালোকে আৰু এই খেতিটো আৰু কিমান ওপৰলৈ নিব চেষ্টা কৰি আছে বৰ্তমান আমিতো প্ৰত্যেক বছৰে খেতিটো বঢ়াই আছোঁ ষ্ট্ৰবেৰী খেতিটো মই এই প্ৰত্যেকবাৰে আধা বিঘা এবিঘাকৈ বঢ়াই আছোঁ গতিকে খেতি মই যিমান পাৰোঁ বঢ়াম আৰু সাধ্য অনুযায়ী আৰু মই নিজে কৰা নহয় আনেও কৰিলে মই নিশ্চয় সহায় সহযোগিতাও কৰিম খুৰাই সহায় সহযোগিতা কৰিব আপোনালোকে সৰ্থেবাৰী আহিব বেলবাৰী ন খুৰাই এইখিনি সৰ্থেবাৰী কামাৰ পৰা হয় এইখিনি কি দেখুৱাব চাহ পানী খাম বাৰু পাছত আপোনালোকৰ খেতিখন ভালদৰে দেখুওৱা হোৱা নাই আৰু বহুত দেখুৱাব আছে আৰু ইমানখন মাটিত খেতি কৰিছে সহজ নহয় আৰু তেওঁলোকৰ পৰিয়ালটোও বহুত কষ্ট কৰিছে এই খেতিখনৰ কাৰণে
আৰু এইটো লাউ খলার বনাই থৈ দিছে খুড়াই দেখিছেনে সিয়ারত এইটো মই সাধাৰণতে সাধাৰণ সৌ হিচাপে বনোৱা নাই এইটো তাৰ মানে এদিন মই হাত দুখনক এটা প্ৰতীক হিচাপে লৈছো খাদ্যৰ কাৰণে হিহতে আকাশলৈ হাত মেলি আছে তাৰ মানে এদিন এনেকুৱা পৰিবেশ হ'ব কৃষি খণ্ড নকৰাতে নকৰাতে বা অত্যাধিক ৰাসায়নিক সাৰ দি দি খেতিবোৰ মাটি অনুপযোগ খেতিখণ্ডৰ কাৰণে মাটি অনুপযোগী হ'ব তেতিয়া খাদ্যৰ হাহাকাৰ হ'ব তাৰ প্ৰতীক চিহ্ন হিচাপে মই এইটো এনেকৈ বনাইছোঁ এইটো সাধাৰণ এনে শ্ব নহয় এইটো ইয়াৰ এটা মিনিং আছে আৰু আমাৰ মানুহবোৰ আহি এই গছৰ তলতে বহি থাকে যিমানে ডাঙৰ নহয় ডি চিয়ে আহক বা একদম ডাঙৰ ইঞ্জিনিয়াৰে আহক চব ইয়াতে আৰু ইয়াত পুৰা বহা ব্যৱস্থা কৰিছে বহুত ধুনীয়া ঠাই কৰি দিছে এইফালে বহি বহি ধুনীয়া এখন পথাৰত খেতি পথাৰ চাই থাকিব পাৰিব ইয়াত এনেদৰে না বোলো তুমি বহি থাকা না ইয়াত বহি থাকা এয়া ঋষিৰ কাৰণে বনাইছি আৰু এইফালে ঋষিক চক আমাৰ ঋষি পুৰা গাড়ীখনত উঠি আছে দে সামুদি থাকা সামুদি তাতে ঋষিৰ ভাল লাগছে না ঋষি এইফালে আমাৰ ঋষি গাড়ীখন যাব লাগে বোলে চলে দিব লাগে গাড়ীখন ইটা ঘোঁৰা আনবা না গৰু গাড়ী আনবা ন এইফালে পেচন ফুড টেঙা নামটো বাৰু প্ৰথম শুনিছো দেখাও পোৱা নাছিলো আজি দেখা পালো এয়া আৰু এইটো ক'ৰ পৰা আনিছিল গুটি মোক আমাৰ বৰপেটা কৃষি বিজ্ঞান কেন্দ্ৰৰ আৰু আপোনাৰ লগতে পৰিয়ালখনেও খেতিত কষ্ট কৰে ন খুৰীহনে বহুত কষ্ট কৰে খেতিখনৰ কাৰণে আৰু আপোনালোকৰ গৰু ছাগলী আছেনে গৰু নাই ছাগলী আছে আছে বৰ্তমান আপুনি বহুত সুখী ন খেতিখনক লৈ লাগি আছো আৰু আপোনালোকৰ আশীৰ্বাদ আৰু এয়া টেঙাবোৰ দেখিছেনে এয়া বেৰীটো আপুনি কক লাগি বিক্ৰী কৰে বা ক'ত দিয়ে চাপ্লাই চাপ্লাই মানে মই বৰপেটাত দি আছো নলবাৰীতো দিওঁ আৰু বৰপেটা ৰোডতো দিওঁ বজাৰত মই এইবাৰ বেচিবলৈ নিয়া নাই কিন্তু এবাৰ মই গ্ৰীণ ৰাইচ ব্লেক ৰাইচ বেচিব নিছিলো ইয়াতে বগা চাউলত কলা ৰং দি বেচিব নিয়া বুলি এবাৰ মোক খানাটো লৈ গৈছে হয় নেকি তেতিয়া বহুত দুখ লাগে না বহুত কষ্ট কৰি খেতি কিন্তু বেয়া লাগিলেও মোৰ সিমান তেখেতসকলে নাজানি কামটো কৰিছে কিখনক এটা শিল্প হিচাপে লৈছো মই অকল কষ্ট কষ্টটো চবতে কষ্ট আছে এজন চাকৰিয়ালে ৰাতিপুৱা নটাৰ পৰা পাঁচটা বজালৈ এখন টেবিলত বহি থকাটো দৃষ্টিত কষ্টই আমিতো মুকলি মনে উঠা বহা ঘূৰা ফুৰা সেনেকে কাম পৰিশ্ৰম কৰি আছো আৰু এতিয়া আপোনালোকক খুড়াই বহুত এৱাৰ্ড পাইছে সেইখিনি দেখুৱাম অলপ ঘৰলৈ যাওঁ খাবলৈ এই জতাটো আপুনি খেতি কৰিছে নেকি জতা পেটতো মাটি ভৰাই তেনেকুৱা খেতি কৰিব পাৰি আপুনিও পাৰে বা সকলোৱে পাৰে ইচ্ছা কৰে এইটো কি জলকীয়া এইটো আমাৰ এনে স্থানীয় জাত এইব আপুনি তাৰমানে জতাটো খেতি কৰিছে ন পেলাই নিদিওঁ যিমান পাৰো মই চব বস্তুটো কামত খাটাব চেষ্টা কৰো সকলোৱে পাৰে এইটো কি খুড়া এইটো ড্ৰেগন এইটো কি ড্ৰেগন এইটো ড্ৰেগন ফ্ৰুট এইটো কি তাৰমানে এই ড্ৰেগন এটা ফল হয় প্ৰথম দেখিছে এনেকুৱা খেতি এবাৰ আহিব আপোনালোকৰ সেৱা বহুত ধৰণৰ খেতি আপোনালোকে দেখা পাব
আমি ভিডিও কৰি থকা সময়তে নিউজ চেনেলৰ পৰা মানুহ আহিলে আৰু ইয়া ভিডিও কৰিছে হাইদি দক আলে এতিয়া আমি হেখত ষ্ট্ৰবেৰি ললো আৰু এতিয়া আমি যাম ঘৰলৈ আৰু এবাৰ বুৰা আপোনালোকক দেখুৱাম এই ষ্ট্ৰবেৰি কিন্তু খাই বহুত সোৱাদ লাগিছে মিঠা আছে ষ্ট্ৰবেৰি আৰু জুমি আহিছে জুমিৰ চেনেলটো দি দিম আপোনালোকে চাব ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো তাইৰ শ্বেয়াৰ কৰি দিব আৰু এতিয়া আমি খুৰাৰ ঘৰত আহিছোঁ আৰু এই এৱাৰ্ড হৈছে এৱাৰ্ড ইয়াত সৰ্বানন্দ সোণোৱাল আছে এয়া খুৰাক বঁটা প্ৰদান কৰিছে আৰু এয়া হৈছে খুৰাৰ বঁটাবোৰ এয়া আৰু আপোনালোকক হিমন্ত বিশ্ব শৰ্মায়ো কিতাপ দি পঠাইছে ন খুৰা হিমন্ত বিশ্ব শৰ্মাই কিতাপ এখন দিছে চিঠি এখন দিছে আৰু এইখন সৰ্বানন্দ সোণোৱালে মোক 2017 দিছে এইটো শ্ৰেষ্ঠ কৃষক আরও আছে বহুত এই খোৱা অসুবিধাৰ কাৰণে আমি গোটেইবোৰ নেদাম এইবোৰ বেছি দেখুৱাব বেয়া লাগে বেয়া লাগে এখন গামোচা আনিছোঁ আৰু এখন কিবা গামোচা দিলোঁ আকৌ নহয় এনেকৈ ঘৰ তাই জাগা মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ মইনো কি দিম তোমাৰ লগত নালাগে ইমানখিনি সময় দিছে আমাৰ কাৰণে সেইখিনি বহুত ধুনীয়াকৈ বুজাই কৈছে সেইখিনি আমাৰ কাৰণে কিন্তু আমাৰ সকলোৰে দায়িত্ব খেতি কেন্দ্ৰ সকলোৱে আগবাঢ়ি লৈ যোৱাটো সকলোৱেতো মোৰ নহয় ন আপোনাৰ বা আমাৰ বুলি ক'ব পাৰে বুজাই কলে আৰু আপোনালোকে নিশ্চয় ভিডিঅটো চাই ভাল পালে যদি ভাল পাইছে ভিডিঅটো শ্বেয়াৰ কৰি দিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি নিশ্চয় জনাব যে ভিডিঅটো চাই কেনেকুৱা পালে তেতিয়াহ'লে আজিলৈ বাই বাই চেনেলটো চাব দেই সকলোৱে।